Every question that. বা পড়িলে ই বিছনা পা হয়ে পড়লে ই ধাম কইছে নিকিতা লাগে নিকিতা তেতিয়া মোৰ কুইক ৰিলোডিং হয় পটাপট ৰিলোড কৰিব লগাই দিয়া মা নাম ডাকছো মই স্কিন এবাৰ কৈ আছো ইমান বেছি স্পীড দৌৰিব নোৱাৰে এইটো বহুতেই লাগিব কিন্তু ভিডিঅ'টো মই কৈছোঁ একেলগে চুই আছে যাখন যা যা
দেখ না কিন্তু এটা ফ্রি যা নিয়া পিটি থাকলে বোমা পিটি ভরে মুখ করছি বাইকখন এখানে হেৰত ফচি গ'ল ক'ত সেইখানত ড্ৰপৰ হেৰত এ এম এম টেন ফৰ্টিনটো কিয় দিছে কওঁ ইয়াত ইয়াত এনেকৈ ৰখি থাকে হা যি কোনোবা এনিমি সোমাই দিয়ে ঢাওকৈ মাৰি দিবলৈ বুজিলি বোলো এইখিনি লৈ ল'লে ভাল নহয় কোনোবা আহি যাব হয় সেই পাই গ'লোঁ চাৰ্জন চাৰ নালাগে এসকেএসকো মজা আগবে এটা গুড দিয়ে মই মাথাত মাইলে এই যে কাগজ ও এটো ড্রপ নহয় মই ড্রপ বুলি নাছিল যে নতুন জায়গা গল লাইলে হনে তো পালাব পাইনে চাও আমার এনিমি আছে ভাই কেনে ঠকা নহয় হনে নাই বুলি ক'ব নোৱাৰি মানে এই ড্ৰামটোৰ ওচৰত এতিয়া নাযাওঁ কেলে জান এনেকুৱা জেগাত ড্ৰামবোৰ মানে ফুটি যায় এনেকৈ ডেঞ্জাৰ আহি গ'ল পিছে পিছে ইমান মজা আহিছে চালে চা পিকচাৰটো ড্ৰামটো চলিছে নে এই ফুটি যাবলৈ আছে লেভেল 3 হেলমেট চা এইটো স্কোপ পালোঁ নেকি কিমান গলছে মই স্কুপটো ভাল লগা নাই ইয়াৰ স্কুপ একেটা
সব এইখানে লেখাই হবে না। এইখানে আজি গেমটোত মই এটা কিলোও পোৱা নাই, ৰ মই নিজে বিচাৰি যাব লাগিব, সেইটো ওচৰ নাহে। ফাৰ্মাছ ভাল নে AK-47 ভাল? অঁ ফাৰ্মাছ লওঁ, তাৰ হেৰি বেছি পায়, গুলি বেছি থাকে, 120টা নহয় 150টা গুলি আছে।